হা কি হল আপুনি কি চাই আছে হে ৰবাচন ওপৰলৈ উঠি গল কোন ওপৰলৈ উঠি গল হেৰি আপুনি এনেকৈ জুমি চাব লগা হৈছে যে ছোৱালী কোৰ ছোৱালী এ কোৰ ছোৱালী বাদ দিয়া মৰ্দান ছোৱালী জিন্স পিন্ধে সেইটোতো কমন কথা ওৰা গাড়ী চলাবও জানে কেৰেটিও জানে এইটো চোন বেয়া নহ'ব অলপ এডভান্স হ'লে মোৰ ছিকিউৰিটিৰ প্ৰব্লেমটো নহ'ব ময়ো জানো কম মই সেই নিজৰ কাৰণেহে বনালো তই যদি ডালে ডালে মই শিপাই শিপাই জীৱনত বহুত ফাইট কৰিলো কিন্তু এনেকুৱা ফাইটত মাৰ খোৱা নাছিলো তই এনেকুৱা কি সমাজৰ কাম কৰিলি ঐ তোৰ যে মুখে চুখে এনেকুৱা চকলা চকল পাতি আহিছে বুজিছে মুণ্ডা ছোৱালী এজনী ৰাস্তাদি আহি আছিলে তিনিটা ল'ৰাই তিনিটা নহয় দুটা ল'ৰা আৰু এটা বুঢ়া ছোৱালীজনীক ৰাস্তাতে ধৰি অপমান কৰিবলৈ ল'লে ময়ো দেখি ৰৈ থাকিব নোৱাৰিলোঁ লগে লগে সেইকেইটা গৰু পিটন দিলোঁ বুঢ়া ডেকা একো চোৱা নাই দি গৈছোঁ এফালৰ পৰা সিহঁতেও মোক দিলে তাৰপিছতে এই অৱস্থা খালি মই এটাই অন্তৰখনত শান্তি পাইছোঁ ছোৱালীজনী বাচি গ'ল বাহ তইতো এইটো অঁ পানী খাব পাৰিনে অঁ পাৰিব জোঠা কৰা নাইতো হে নাই তই কিন্তু এইটো বিৰাট ডাঙৰ কাম কৰিলি বুজিছ এটা বুঢ়া দুটা ল'ৰাৰ পৰা এজনী ছোৱালী বচাই দিছ বা হিচাপমতে তই নোবেলেই পাব লাগে হে নালাগে কাম কৰিছোঁ ফললৈ আশা নকৰোঁ অ মুণ্ডা ফুটা কৰি এটাও জেপত নাই আহে এই যে ঘাঁ ডোখৰত মলম অকণমান লগাম মলম কিনিবলৈও মোৰ হাতত পইচা নাই ঘাঁ ডোখৰ ভাল পালেহে সমাজৰ কাম কৰিবলৈ ওলাই যাব পাৰিম পকে পকাই তই মোকে পইচা খুজি থকা নাই জানো তই কিমান আৰু এনেকৈ মানুহৰ পৰা পইচা লৈ লৈ নচলো হা বুদা বহুত দিন আপোনাক কিন্তু পইচা কথা কোৱা নাই মোৰ এই কণ্ডিশ্যনটোৰ কাৰণেহে আপোনাক কৈছোঁ হ'ব চাওঁ ৰ কি আছে দুখত অকণমান আছে নেকি ৰ এই যে মই 200 টকাটো তোক দিবলৈ ওলাইছোঁ তই নাভাবিবি তোৰ দুখত মই সমভাগী হ'ব খুজিছোঁ মোৰ এটা ভাল খবৰ আহিবলগীয়া আছে চ' দুখীয়া মানুহ এজনক দিলে ভাল কাম এটা কৰা হ'ব দিছোঁ আৰু ভাল খবৰ মানে প্ৰমোশ্যন হ'ল নেকি হেই প্ৰমোশ্যনটো আৰু কিহৰ ভাল খবৰ মায়ে মানে ছোৱালী এজনী ঠিক কৰিবলৈ গৈছে বুজিছ তাৰমানে বিয়া আগৰবাৰৰ বিয়াৰ নিচিনা হ'ব নেকি আকৌ মোক যে পিটন দি থৈ গৈছিলে হে নাই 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 এইবাৰ তেনেকুৱা ধৰণৰ কোনো একো কথাই ন এইবাৰ বহুত দূৰতো গুৱাহাটীত আহি ক'ত পিটাপিটি কৰিব ই আগৰ পৰা পানীৰ পৰা আহি ধুনি থৈ গ'ল এইবাৰ তেনেকুৱা নহয় বুলি কৈছোতো এইবাৰ নহয় আৰু এবাৰ মই চব ক্লিয়াৰ কাট কথা পাতি ল'ম আৰু কি জান ছোৱালীজনীক দেখিলেই ধৰিব পাৰি তাই যে তেনেকুৱা নহয় অ' দা গহনা চাবলৈ কিন্তু মোক লৈ যাব দেই হা তোৰ অৱস্থাটো দেখিছনে ঘাঁখিনিৰ সৈতে তোক কেনেকুৱা লাগিছে আগতে ঘাঁখিনি ঠিক কৰচোন এনেকৈ যদি তোক লৈ যাওঁ মোৰ শ্বশুৰ বাইত মোৰ নিজৰ ৰেপুটেশ্যনটো কেনেকৈ থাকিব তাৰমানে আমি দেৰি নকৰোঁ মা আহিব লগালগ মই যাম মই তাত মোৰ কামখিনি শেষ কৰিম দেউতা যাই নাযায়ছে মোৰ মতলব নাই মুঠতে লগালগ বেণ্ড পাৰ্টি বাজিব মই দৰা ধৰা হৈ দিম তই দৰা ধৰা তই বাটৰুৱা ফকটীয়াটোক মই দৰা ধৰা কৰিম মোৰ আৰু কাম নাই হা মোৰ ভাল লগৰ ল'ৰা আছেতো স্মাৰ্ট তাৰমানে মই দৰাৰ লগত যাব নোৱাৰিম হ'ব আপুনি মোক ইনচাল্ট কৰি দিলে তই ইমান ডাঙৰ কমেডি নকৰিবি বুজিছ যাবি যাবি যদি এইখিনি শুকাই যাবি আৰু যদি নুশুকাই তই কিন্তু যাব নোৱাৰ প্লিজ তই বেয়া নাপাবি মই এই অৱস্থাত তোক লৈ যাব নোৱাৰোঁ মোৰ সন্মানটোৰ কথা চিন্তা কৰিবি যি পাওঁ ইয়াতে খাবি এসোপা ভৰাবি যি হওক 200 টকা এটা পালোঁ এই 200 টকাৰে দৰৱ দৰৱ কিয় কিনিব লাগে 80 টকাৰে কোৱাটা এটা আনিম আৰু 20 টকা চুস্তা লৈ আহিম হৈ যাব এনেকেই ঘাঁ ডোখৰ দেখুৱাই এইকেইদিন চলি থাকিব লাগিব আৰু অকণমান বাগৰি লওঁ ৰহ
হেৰা আলু গুটিৰ হলেও ভাতকেইটা খাই কিন্তু বেছ ভাল লাগিল বুজিছা। মাছ মাংসৰেও পাত্তা নাপাব। মইতো কেইটামান বেছিকৈ খালো, যোৱা তুমি খাই লোৱাগে। হ'ব, মই পিছত খাম। কি খাম হে, আনকাল দেখোন সদায় একেলগে খাওঁ। আজিনো কিহৰ ষ্টাইলটো উলিয়ালাহি? যোৱা যোৱা খাই লোৱাগে। মোৰ খাবলৈ মন যোৱা নাই। মন যোৱা নাই? হেৰা কিবা গা চা বেয়া নেকি? হেৰা বেমাৰ টেমাৰ উলিয়াই নল'বা দেই, এনেই পাইছেগৈ। হেৰি ৰাতিৰ সাজৰ কথা কি চিন্তা কৰিছে? হ'ব দিয়া, আলু পিটিকাৰে বনাবা, মই কণী দুটা লৈ আহিম, খাই বেছ ভাল লাগিব। চাউল কিন্তু এটাও নাই, আলু দুটামানহে আছে, তাৰ বাহিৰে পাকঘৰ একেবাৰে খালী। চাউল নাই মানে? হেৰা ৰ'বাচোন ৰ'বা, এতিয়া তাৰমানে তোমাৰ খাবলৈ ভাত নাই নেকি? মোক নক'লে কিয়? মোক পাছৰ ভাতখিনিতো নিদিয়া হ'লেও হয়। মই কি আপোনাক আধা পেটি কৰি ৰাখিম নেকি? আৰু কি তুমি একো নোখোৱাকৈ থাকিবা? আহা, এসাঁজ নাখালে একো নহয় দিয়ক। ৰাতি কি খাব সেইটো কথা চিন্তা কৰক। আৰু ৰাতিৰ কথাই চিন্তা কৰিলে নহ'ব, যিমান দিন থাকোঁ সিমান দিন খাব লাগিব। হেৰা খাবতো লাগিবই, বাকী কৰিবলৈও দোকানী চিনাকি নাই, আৰু বাকী দিলেই যেনিবা, বাকী মাৰিম কেনেকৈ? হেৰা এটা কামেই কৰোঁ দিয়া, মই কামকে বিচাৰি যাওঁ। হেৰি আপুনি বাঁহীটোৰ বাদে কেতিয়াবা দাগ উঠাৰ ধৰি পাইছেনে? হা, আৰু যিদিনাখন ধৰিব সেইদিনা ক'ৰবাত নহয় ক'ৰবাত দুখ পাই আহিবই, তাকো সেই ঘৰৰ সৰু সুৰা কামত। পাৰিম দিয়া, বুজিছা মানুহক পৰিৱেশে বহুত শিকায়। এটা কাম কৰোঁ নেকি? মোৰ কাম কৰা অভ্যাস আছে, ময়ে কাম বিচাৰি লওঁ নেকি? হেৰা কাম কৰাৰ অভ্যাস আছে জানো, কিন্তু লোকৰ ঘৰত কাম কৰি পাইছে জানো? লোকৰ ঘৰতেই হওক বা নিজৰ ঘৰতেই হওক, মাইকী মানুহৰ কাম একেই, কাপোৰ ধোৱা, বাচন ধোৱা, ঘৰ চাফা কৰা, এইবোৰহে কাম। গুৱাহাটীলৈ আহি এতিয়া তোমাক মই লোকৰ ঘৰত কাম কৰা মানুহে বনাম? হেৰি ইয়াতনো কোনে চিনি পায়? আপোনাক দুয়েকে চিনি পালেও মোকতো কোনেও নাপায়। একো নহয় দিয়ক। হেৰা নালাগে দিয়া, ময়ে কিবা এটা কৰিম, তোমাক মই লোকৰ ঘৰত কাম কৰিবলৈ দিব নোৱাৰো। চাওক যিটোহে বিপদ আহিছে বহুত পইচা লাগিব, আপুনিও কৰক ময়ো কৰোঁ, আমাক পইচাহে লাগে। এটা কাম কৰক, আপুনি অলপ ওলাই যাওক, আৰু কাৰোবাক কাম কৰা মানুহ লাগে নেকি এবাৰ খবৰ কৰক, তেতিয়াহে কাইলৈৰ পৰা কৰিব পাৰিব। অঁ ঠিকেই কৈছা, কামৰ কথা কৈছোঁ হয়, কিন্তু কামটো পাবও লাগিব। এ দিয়া ওলাই যাওঁ দিয়া, এ মই ওলাই যাওঁ দিয়া, খবৰ এটা কৰি আহোঁগৈ। অঁ মানুহটোৱে কাম কৰিব পাৰিব জানো? হেৰা মোৰ চোলাটো ক'ত থলাহে? অঁ ৰ'ব দিছোঁ। তালা মাৰাচোন, মোন আৰু কাকতিও ভিছত গৈছে, এই কাকতিনীটো ক'ত গেল? তাৰতো বেলেগত কাম নাথাকে একো, চি বৰ জৰুৰী কথা এটা পাতিব লগা আছিল, ঐ কি কৰা যায়, এই কালি আহিম। ঐ মানুহটো তই ইয়াতে থাকা না? অঁ এই ভাড়া ঘৰতে থাকোঁ। অঁ ইয়াৰে মাইকীটো মানে মালিকনীটো ক'ত গেল জানা না? নাজানো নহয়, ঘৰৰ মালিক অফিচলৈ গৈছে বুলি জানো। চে বৰ দিগদাৰ হ'ল, এই ঘৰতে যাওঁ, কামি খাও পুৰি আছে, কাম কৰা মানুহো নাই, এই যাওঁ দে। হেৰি ৰ'বচোন, এই অঞ্চলত কিবা কাম পাম নেকি? কাম কি কাম, মানুহৰ ঘৰত কাম না? অঁ তেনেকুৱা বুলিয়ে ধৰক, হাজিৰা কাম। হাজিৰা কাম দুটা এটা ওলাই, মাইকী মানুহৰ কামো ওলাই, মতা মানুহৰ কামো ওলাই, মোকো লাগে এটা কাম কৰা মানুহ। হয় নেকি, মই কৰিব পাৰিমনে? কি কাম আছেনো? এ মতা মানুহ নালাগে ঐ, এ মাইকী মানুহে লাগে, কাম কৰা বাইটো অহা নাই, মাইকী মানুহ আছে নেকি? আছে, কিন্তু জোৰ দি কাম কৰিব নোৱাৰিব। এ কি জোৰ দি কাম হয়, এতিয়া মই যাইকে গোটাই মিশা কাম কৰিম, আছে যদি ক কালি পাৰে আমাৰ ঘৰত যাব দিবি। মতা মানুহ নালাগে নেকি? নালাগে ঐ, এই মাইকী মানুহে লাগে, চিন্তা কৰিব নালাগে দে, ভালকে খাবা দিম, আৰু 150 টকাও দিম, কম হৈছে নেকি? ঐ 180 টকা দিম দে, তাতকে আৰু বেছিকে দিব নোৱাৰিম, বেয়া নাপাবি, হৈ যদি যাবা দিবি। সুধিব লাগিব, ঠিক আছে দে। ঐ মোৰ ঘৰটো সবেই চিনি পায়, কাবা সুধিলেই হ'ল, আৰু যদি মই কাম ভাল পাওঁ দৰমহা বঢ়াই দিম, এইটো ফাইনেল, মই যাওঁ। আপোনাৰ চাগে ভালেই,
কাকতির ভাড়াঘরত আছে যেতিয়া ভাল নহয় হব পারে নে? রবসুন, আপনার কানফুলিজুর কারোবাক বন্ধকত দিলে নেকি? ও নাই দিয়া, মানে সেইটো এর একমাত্র সিনটো মানে বিয়ার। আচ্ছা, শুন বলি বলে অকল সেইজোরে আছে গই। ভাড়াঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, মিন্ট্রা, দ্য রোড স্টার, ইন্ডিগো পেইন্টস, ডট প্রুফ এন্ড ওয়াটার প্রুফ, হকিন্স, নাইল শ্যাম্পু, রূপা ফ্রন্ট লাইন, ইয়ে আরাম কা মামলা হে। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, টোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ, সাইকেল আগরবত্তি, কুইকার রোডস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট। ঘণ্টাবোৰ যদি দিন হৈ গলহেঁতেন অফিচ নগলি নেকি? গৈছিলো, চাইনটো মাৰিলো, কেণ্টিনতে কিবা এটা খালো, গুচি আহিলো। একদম অফিচ কৰিবলৈকে মন নাই যোৱা। মন নগল কিয়? কিনো কথাবোৰ সুধি আছা? মা যোৱা নাই জানো? ঐ, তই সৰু ল'ৰা নেকি হা? মাৰ নাই কাৰণে তই স্কুল নাযাবি, এই কিবা বোলে নে অফিচ নাযাবি? আৰে কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰিবাচোন, মা তালৈ কিয় গৈছে তুমিতো জানাই, চ' অলপ টেনচন হৈ আছে। আৰে ইয়াতে টেনচন ল'বলৈ কি আছে হা? শুন, মই ইতিমধ্যে সৰুকণ্ডাৰ লগত ফোনত কথা পাতিছোঁ, তেওঁলোকেহে কথাটো শুনি বিৰাট আনন্দ পাইছে। অৱশ্যে মই নাপাতো বুলিয়েই ভাবিছিলোঁ, কিন্তু সৰুকণ্ডাই নিজে ফোন কৰিলেতো বেয়া দেখি, গতিকে মই ফোনটো ৰিচিভ কৰিলোঁ। আৰু শুন, তেওঁলোকে যিমান পাৰে এই কথাটো সোনকালে ভাবিবলৈ দিছে। আঘোণ পুহত বোলে বহুত লেঠা আছে, আৰু অহা বছৰত বোলে বিয়াৰ কোনো দিনেই নাই। হা, তেওঁলোকে ক'লেই নহ'ব নহয়, ছোৱালীয়ে কি কয় সেইটো মেইন কথা। আগৰবাৰৰ নিচিনা হওক, আগৰবাৰ দীপকে মাৰ খালে, এইবাৰ মই পিটন খাম। এই সৰুকণ্ডাৰ ছোৱালী হয়, ব্ৰহ্মণীয়ে ঠিক কৰা ছোৱালী নহয়, সেই পৰিয়ালটো এটা আদৰ্শ পৰিয়াল, শিক্ষক হয়। আচ্ছা, তুমি যেনেকৈ কৈছা যেন আজিলৈকে শিক্ষকৰ ছোৱালী পলাই বিয়া হোৱাই নাই। তেৰিকা, মই সেইটো ক'বলৈ যোৱা নাই নহয়, কিবা এটা থাকিলে তেওঁলোকেতো আমাক জনালেহেঁতেন, মোৰ ফালৰ পৰা চব অকে আছে। এতিয়া তহঁত মাৰ পুতেৰে জান, যদি মাৰে তাতে গৈ অপচন্দ কৰে, মোৰ কিন্তু ক'বলগীয়া একো নাই। তেনেকৈ ক'লে কেনেকৈ হ'ব? এতিয়া তোমালোকে পচন্দৰ অপচন্দৰ খেলা খেলি থাকিবা, মই বুঢ়া হৈ যাম মানে। এইবিলাক নহ'ব দেই, এইবাৰ ফাইনেল, ধেমালি নচলিব। আমিও ধেমালি কৰা নাই। আচ্ছা হেৰি নহয়, তই কেণ্টিনতে খোৱা নে আৰু কিবা খালি? কেণ্টিনতে খোৱা, একো খাবলৈ মন যোৱা নাই, একদম ভোক পিয়াহ নোহোৱা হ'ল জানা। এই বয়স হৈছে, এইবোৰে নোখোৱাই, এতিয়াৰ পৰা অকণমান মেচিয়ৰ মানুহৰ দৰে ব্যৱহাৰ কৰিবলৈ সি। বেটা, ধুনীয়া ছোৱালীজনী দেখিলেই তাৰ ভোক পিয়াহ নাইকিয়া হৈ যায়। অভিজ্ঞতাই শিকাইছে, কাকো বিশ্বাস কৰিব নোৱাৰা হ'লো, এনিটাইম ভয় খাই থাকোঁ, কি জানি বিয়াখন নহয়। এই হ'ব গৈ, আগতে মই ইনিচিয়েটিভ লোৱা নাছিলোঁ, এতিয়া মই ইনিচিয়েটিভ লৈছোঁ যেতিয়া বিয়াখন হ'ব, যদিহে যদিহে সাংঘাতিক কিবা এটা অঘটন নঘটে। সেইটোৱেইটো ডাঙৰ কথা, মোৰ লগতেতো এনেকুৱা সাংঘাতিক ঘটনাবোৰ ঘটি থাকে, এতিয়া মা বা গৈ পালেগেনে নাই। আৰু এটা কথা, মা অহাৰ পিছত কিন্তু মই সিহঁতৰ ঘৰলৈ এপাক মাৰিম, বাধা নিদিবা। ডিজার্ভ করে। ও রবস, মই লগ পোৱা মানুহজনী নহয় জানো, কাকতিৰ ভাড়াঘৰত থকা যে? হয় হয়, ভালে আছে? আছো আছো। আপোনাৰ চাগে ভালেই, কাকতিৰ ভাড়াঘৰত আছে যেতিয়া ভাল নহয় হ'ব পাৰে নে? ৰ'বচোন, আপোনাৰ কাণফুলিযোৰ কাৰোবাক বন্ধকত দিলে নেকি? অ' নাই দিয়া,
মানে সেইটো এওঁৰ একমাত্ৰ চিনটো মানে বিয়াৰ আচ্ছা শুন বুলিবলৈ অকল সেইযোৰহে আছেগৈ গতিকে তেওঁ বন্ধকত থোৱাৰ ইচ্ছা নকৰিলে হেৰি কৰিব কেতিয়াবা দিব খুজিলে মোকেই দি দিব মই আনতকৈ বেছিকৈ পইচা দিম ভাল বাৰু পিছে মই বেলেগ এটা কথাহে সোধোঁ অঁ সোধক সোধক মইতো সহায় কৰিবলৈ পালে ভালেই পাওঁ খালি কাণফুলিযোৰ মোকেই দিব বুজিছে মই মানে শুন বুলি ক'লে টেষ্ট বুজিছে বিৰাট ভাল পাওঁ হেৰি হ'ল মানে এইডোখৰ কাৰোবাৰ কাম কৰা মানুহ লাগে নেকি কাম কৰা মানুহ কেনেকুৱা ধৰণৰ কাম কৰা মানুহ নাই মানে এনেই ঘৰ বাৰী চাফ চিকুণ কৰা মানুহ অ' হাজিৰা কৰা মানুহ মোক নালাগে বুজিছে মিয়াবোৰ আহে নহয় সিহঁতে কামত ভাল বুজিছে পাছে কোনে কাম কৰিব ময়ে কৰিলোহেঁতেন ইয়াত এনেহে আছোঁ গাঁৱৰ মানুহ কাম বন কৰি দুই এপইচা উলিয়াই ল'লে ভাল হয় নেকি মাইকী মানুহ হ'লে ভাল আমাৰ এওঁ আকৌ কাম কৰিবলৈ নোৱাৰে নহয় ভৰিৰ বিষ কঁকালৰ বিষ এজনীৰে নহয়গৈ বুজিছে দুজনীকৈ লাগে অৱশ্যে মাইকী মানুহে লাগে কোনোবা মাইকী মানুহ আছে যদি মোক খবৰ দিব মই কিন্তু মাইকী মানুহক ভাল পইচা দিওঁ কিমান পইচা দিয়ে এই দিওঁ যদি গাভৰু হয় কামত যদি জোৰ থাকে মই 50 টকালৈ দিওঁ আৰু যদি মোক সন্তুষ্ট কৰিব পাৰে 50-100 টকা বক্সিচ দি দিওঁ নহয় মই মানে কামত সন্তুষ্ট কৰাৰ কথা কৈছোঁ অ' মানে মতা মানুহক বক্সিচ নিদিয়ে নেকি নাই নাই মতা মানুহক বক্সিচ দিয়াৰ নিয়ম নাই মাইকী মানুহক মই সন্মান কৰোঁ নাৰী তুমি অৰ্ধ আকাশ কোনোবা আছে নেকি মানে আমাৰ তেওঁ কৰিম বুলি কৈছে কি গাভৰুনে মানে কি সুধিছে আপুনি নহয় মানে কামবোৰ কৰিব পৰা হৈ আছেনে বয়স হ'লে নোৱাৰিব নহয় কাম কৰিব পাৰে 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 মই পিছে সুধি চাব লাগিব কৰে নে নকৰে এতিয়া ঠিক আছে যাওঁচোন মই কাৰোবাৰ ঘৰত মতা মানুহৰ কাম চাম ওলাই নেকি মোৰ কিন্তু ঘৰ এইটো দেই সুধিব নালাগে পোনে পোনে সোমাই যাব মই চব দেখুৱাই দিম কিয় আপোনাৰ পৰিবাৰ পৰিবাৰ মানে পৰিবাৰ একদম ব্যস্ত বুজিছে ভাড়াঘৰ চিৰিয়েল যে অঁ তাতে এনি টাইম এক্টিং কৰি থাকে সময়েই নাপায় বুজিছে কেতিয়াবা ময়ে গোটেইবোৰ দেখুৱাই দিওঁ আহিব কিন্তু দেই ভাল কিছুমান আছে নহয় লোকৰ ঘৰে ঘৰে খাই ফুৰে সেইবিলাক সোমাই আহে চাওক বৰাদেউ মই কিন্তু মাংসৰ ভাগ আপোনাক দিব নোৱাৰিম ইয়াকে কয় চিকেন ফ্রাই বাহ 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 এটুকুরা টেস্ট করা যাওক আরে বড়া দেউ এনেকে মনে মনে এই বই আছে যে আরে মা দেখার তো দিব পারে এক মিনিট আপনি সোমাল কেনেকৈ অ তার মানে মুনে দরজা খুলি থৈ দিছে মই কিমান বার কৈছো গধূলি হওয়ার লগে লগে দরজা খিড়কি বিলাক মারি থবি আরে চোরর কারণে ভয় নাই নহয় কিছুমান আছে নহয় লোকৰ ঘৰে ঘৰে খাই ফুৰে সেইবিলাক সোমাই আহে চাওক বৰাদেউ মই কিন্তু মাংসৰ ভাগ আপোনাক দিব নোৱাৰিম এই ইমানটো বুজা নাই ইমানটো মুৰ্গী আনিছোঁ মোন আৰু মোৰ কোনোমতে আটিব আৰে মাংসৰ আলুও কিন্তু মই আপোনাক দিব নোৱাৰিম কিয়নো আলু অ' কিহে বৰাদেউ মুখত তালা লাগিল যে আহা বৰাণী আহি গ'ল চাগে এই কাকতি বৰাণী অহা হ'লে মই এইটো সময়ত এনেকৈ আহিব পাৰোঁ নেকি আচ্ছা সেইকাৰণে মনে মনে আহি খাম খাম বুলি ভাবি বহি আছে চাওক কাকতি এতিয়া আৰু মোৰ খোৱাৰ চখ নাই কিবা এটা খাই পেটটো ভৰাব পাৰিলেই হ'ল চব ঠিক কৰি থৈ আহিছো চিৰা গাখীৰ কল ভালকে মোহাৰিম খাম শুই থাকিম তাৰ মানে আমাৰ ঘৰৰ মুৰ্গী মাংস আপুনি নাখায় গুড শুনি সুখী হ'লো বাতিটো থৈ আহোঁ নহ'লে মুখ লাগিব পাৰে কমৰ বদন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline. ये आराम का मामला है. अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ. टोरिटॉस, डायनाशोप, एसबीआई लाइफ, पल्स कैंडी, लिया अगरबत्ती, यूनिबिक कुकीज, ट्राई न्यू बेस्ट एवर कम्प्लान फॉर ट्वाइस एक्स ग्रोथ, साइकिल अगरबत्ती, क्विकर ओट्स, फ्यूल फॉर द रियल फीट, ऑफिसर चॉइस, नेस्ले मैगी, एयरटेल पोस्टपेड प्रॉमिस, आरू कालाही.